হয়, অসমৰ বিধায়কৰ বাংলাদেশ কানেকশ্যন। অসমৰ কেইবাজনো বিধায়কৰ আছে বাংলাদেশৰ সৈতে আত্মীয় সম্পৰ্ক, কাৰণ এওঁলোকৰ মূল শিপা হৈছে বাংলাদেশ। এইসকল বিধায়কৰ পূৰ্বপুৰুষ হৈছে বাংলাদেশৰ। শেহতীয়াকৈ বিধানসভা অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ নেতৃত্বত অসম বিধানসভাৰ 32জনকৈ বিধায়ক বাংলাদেশ ভ্ৰমণলৈ যোৱাৰ পিছতে এই কথা পুনৰ চৰ্চালৈ আহিছে। বিজেপিৰ বিধায়ক দীপায়ন চক্ৰৱৰ্তী, কংগ্ৰেছ বিধায়ক কমলাক্ষী প্ৰকাশ, আব্দুৰ ৰচিদ মণ্ডল আদিৰ নাম। লক্ষণীয় যে লগত যোৱা আটাইকেইজন বিধায়ক অসমলৈ উভতি আহিল যদিও এতিয়াও বাংলাদেশত আছে। আব্দুৰ ৰচিদ মণ্ডল বাংলাদেশৰ চিলেট জিলাত থকা মাতৃৰ জন্মস্থানলৈ গ'ল বিজেপিৰ বিধায়ক দীপায়ন চক্ৰৱৰ্তী। সামাজিক মাধ্যমত আপলোডো কৰিলে সেই ককাকৰ ভেটিত কটোৱা বিশেষ মুহূৰ্তসমূহ। একেদৰে কংগ্ৰেছৰ বিধায়ক কমলাক্ষী প্ৰকাশেও বাংলাদেশত থকা আত্মীয় সাক্ষাৎ কৰিলে এই ভ্ৰমণসূচীৰ মাজতে। দুই বিধায়কে বাংলাদেশত আত্মীয় সাক্ষাৎ কৰাৰ পাছতে বিষয়টো লৈ হৈছে ব্যাপক চৰ্চা। এই দুই বিধায়কে বাংলাদেশত আত্মীয় সাক্ষাৎ কৰা আৰু শিপা বিচৰা কাৰ্যক লৈ প্ৰতিক্ৰিয়া AIUDFৰ বাংলাদেশৰ সমষ্টিৰ লোকৰ আত্মীয়ক লগ কৰিলে ৰফিকুল ইছলামে। বিষয়টো লৈ হোৱা চৰ্চাৰ মাজতে নিজকে বাংলাদেশী মূলৰ বুলি অকপট স্বীকাৰোক্তি বিধায়ক কমলাক্ষী প্ৰকাশৰ। আমাৰো ঘৰ আছিল বাংলাদেশত বুলি মুকলিকৈ কয় বিধায়কজনে। বাংলাদেশ ভ্ৰমণৰ সময়ত বাংলাদেশত থকা আত্মীয়ক লগ কৰিলে বিজেপিৰ বিধায়ক দীপায়ন চক্ৰৱৰ্তীয়ে, ইতিমধ্যে আমি কৈছোঁ, আত্মীয়ৰ ঘৰলৈ গৈ জ্যেষ্ঠজনক সেৱা কৰাৰ লগতে আত্মীয়ৰ ঘৰত এসাঁজ খালে বিধায়কগৰাকীয়ে, লগতে আত্মীয় থকা বিভিন্ন ঠাইত পৰিভ্ৰমণ কৰিলে বিধায়কগৰাকীয়ে। আমি ৰেফাৰেণ্ডাম হৈছে, আমি বেলেগ পানীত গুচি আহিছোঁ। আমাৰ চিলেটত হয়তো যিখিনি সম্পত্তি আছিলে সেইখিনি আমি বিনিময় পথা হৈছিল, আমি আহিছোঁ। সেইটো কাৰণে এইটো ইছ্যু হ'ব নোৱাৰে, বিকজ অফ দেট ভাৰতবৰ্ষৰ পৰা ভাৰতবৰ্ষ পাইছোঁ। আমি আন কিবা দেশৰ পৰা ভাৰতবৰ্ষত অহা নাই, আৰু 47ত যিটো ভাৰতবৰ্ষ আছিলে যেতিয়া দেশটো বিভক্ত হোৱা নাই, অবিভক্ত ভাৰতবৰ্ষ আছিলে। সেইটো কাৰণে এইটো মন লাগিছে। মোৰ ডাইনেষ্টিৰ দুজন 51ৰ NRCত তেখেতসকলৰ নাম আছে কলগাছিয়া গাঁৱত, আৰু সেই দুজন মানুহ বাংলাদেশলৈ গুচি গৈছিল মানে ভাৰতৰ পৰা। এই কথাটো আপোনালোকে গোটেই অসমক জনাব। মোৰ ডাইনেষ্টিৰ দুজন মানুহ আজিও NRCত নাম আছে, আপোনালোকক মই আনি দিব পাৰিম। লেণ্ড ৰেকৰ্ড আছে, মাটিৰ ৰেকৰ্ডত তেখেতসকলৰ নাম আছে, তেখেতসকলৰ দেউতাৰ নাম আছে, তেখেতসকলৰ আতাৰ নাম আছে। সেই দুজন মানুহ, সেই 50 যে মানুহ ইয়াৰ পৰা গুচি গ'ল, গুচি যোৱাৰ পিছত তাতে তেখেতসকলে থাকিয়ে গ'ল আৰু। কিন্তু নাই, মৰিছে তেখেতসকলে। এতিয়া তেখেতসকলৰ ল'ৰা ছোৱালী কোনোবা দুই এজন আছে, বাকী নাই আৰু। মানে চৰাইদেউৰ মাহমৰাত অঘটন, আইৰণ টেবলেট খাই অসুস্থ বহু ছাত্ৰ ছাত্ৰী। মাহমৰাৰ 686 নম্বৰ নিৰ্মলীয়া প্ৰাথমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে। স্বাস্থ্যকৰ্মীয়ে টেবলেট খাবলৈ দিয়াৰ পিছতে অসুস্থ হৈ পৰে শিক্ষাৰ্থী। পেটৰ বিষত আক্ৰান্ত হ'ল শিক্ষাৰ্থীসকল। চৰাইদেউ জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় শিক্ষাৰ্থীসকলক। আনি পিনে এই আইৰণ টেবলেট খুৱাই পিনে সকলো অসুস্থ হৈ গ'ল। মানে কি, অভিভাৱক আৰু প্ৰধান শিক্ষকক নজনোৱাকৈ মানে কি টেবলেট খোৱাৰ কাৰণে আমি ৰাইজ সংকুলিত হৈ গ'ল। দৈ দৈ ল'ৰা ছোৱালীবোৰক সুধিছোঁ কি পেট কামুৰিছে বোলে, আমি বোলে একদম ধৈৰ্য ধৰিব পৰা নাই। আমি দ্বিতীয়ত আহি পাইছোঁ, দুগৰাকী মানুহ আগতে আহি পাইছে। তাৰপৰা সুধিছোঁ, ল'ৰাবোৰ গোটেই পৰি গৈছে। তাৰপৰা নাৰ্ছবোৰে কৈছে এটা ল'ৰাই হৈছে বোলে, এটা ল'ৰা হোৱাৰ কাৰণে বোলে গোটেইবোৰে বোলে কান্দিছে, তেনেকৈ কৈছে। কাৰণ কেলে আমি মানি লৈছোঁ বাৰু, এটা ল'ৰা হৈছে কাৰণে গোটেই ল'ৰাবোৰ কান্দিছে, কিন্তু খেৰণি পথাৰত কি হৈছে? খেৰণি পথাৰৰ ল'ৰাখিনিওতো হৈ গ'ল। আৰু ইয়াৰ লগে লগে সময় হৈছে।